নমস্কাৰ, মই শেৱালী দাস। মোৰ আজি বিষয় হ'ল উৎসৱ পাৰ্বণসমূহত জাতীয় সাজ পৰিধান কৰি জাতীয় সংস্কৃতি ৰক্ষা কৰাটো কেৱল ছোৱালী বা মহিলাৰেই নে? ল'ৰাসকল বা পুৰুষসকল ইয়াৰ প্ৰতি দায়বদ্ধ হয়নে নহয়? আচলতে আমি সঘনাই দেখা পাওঁ উৎসৱ পাৰ্বণ, পূজা, যেনে ধৰক পূজা পাতল বা বিবাহ অনুষ্ঠান বা সংগীতানুষ্ঠান বা তেনেকুৱা কোনো অনুষ্ঠানত মহিলাসকলে ভাগ ল'লে বেছি সংখ্যক মহিলা বা ছোৱালীয়ে মেখেলা চাদৰ পৰিধান কৰা আমি দেখা পাওঁ। আমাৰ জাতীয় সাজ যিহেতুকে মেখেলা চাদৰ, কিন্তু বেছি সংখ্যক পুৰুষে জাতীয় সাজ পৰিধান কৰা আমি দেখা নাপাওঁ। আচলতে আমাৰ অসমীয়া মানুহৰ জাতীয় সাজ হ'ল মেখেলা চাদৰ, আৰু পুৰুষৰ জাতীয় সাজ হ'ল ধুতি পাঞ্জাবী। কিন্তু আমি কোনো মানুহে সেইটো কথাত গুৰুত্ব নিদিওঁ। সকলোৱে কয় খালি, মানে ছোৱালীসকল বা মহিলাসকলে যদি কোনোবা এটি সাহিত্য অনুষ্ঠানত যায়, যদি কোনোবাই চুৰিদাৰ পিন্ধি গ'ল, তেতিয়া হয়তো ছোৱালীজনীক বা মহিলাজনীক, তিৰোতাজনীক সকলোৱে ক'ব কি এনেকুৱা অনুষ্ঠানত মেখেলা চাদৰ পিন্ধি আহিব লাগে, আমাৰ যিহেতুকে জাতীয় সাজ মেখেলা চাদৰ। কিন্তু সেই অনুষ্ঠানটোতে পুৰুষসকলক আমি দেখা পাওঁ লংপেণ্ট আৰু শ্বাৰ্ট পিন্ধি যোৱা, তেওঁলোকে ধুতি পাঞ্জাবী নিপিন্ধে। যদিও পিন্ধে, কোনোবা এজন বা দুজনেহে পিন্ধে। তাৰ প্ৰতি আমি আচলতে নাৰীসকলে বেছি দায়ী বুলি মই ভাবোঁ। কাৰণ আমি নাৰীসকলে এইটোতহে গুৰুত্ব দিওঁ যে মহিলাসকলে পুৰুষসকলে চব কাম কৰিব পাৰে, পুৰুষসকলক কোনেও নাচায়। লংপেণ্ট পিন্ধিছে বা জাতীয় সাজ পিন্ধা নাই সেইটোত নাচায়। মহিলাসকলে মেখেলা চাদৰ পিন্ধাটো কিন্তু দায়িত্ব, সেইটো সকলোৱে কয়। আনকি এনেকুৱা ঘটনাও হৈ গৈছে, আগতে সংগীতানুষ্ঠানত যদি কোনোবা সংগীতশিল্পীয়ে অংশগ্ৰহণ কৰে, তেতিয়া যদি কোনোবা সংগীতশিল্পীয়ে মেখেলা চাদৰ পিন্ধি সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰিব গৈছে, তেতিয়াহ'লে ছোৱালীজনীক সকলোৱে ভাল পাব মেখেলা চাদৰ পিন্ধি গ'লে। যদি মেখেলা চাদৰ পিন্ধি যোৱা নাই, তেতিয়াহ'লে সেই সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰাৰ পৰা বিৰত কৰাও আমি দেখা পাইছোঁ। কিন্তু ল'ৰাজনে সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰোঁতে আমাৰ জাতীয় সাজ পৰিধান কৰি নগ'লেও কোনেও তাত মাত নামাতে বা তেওঁক সংগীতানুষ্ঠানৰ পৰা বঞ্চিত নকৰে অংশগ্ৰহণ কৰাৰ পৰা। কিন্তু আমাৰ মহিলাসকল বঞ্চিত হ'ব লগা হয়, যিহেতুকে আমাৰ মহিলাসকলে কিন্তু যিমানেই আধুনিক নহওক, মেখেলা চাদৰ জাতীয় সাজটোক আমি আজিও ৰক্ষা কৰি আহিছোঁ। যিকোনো অনুষ্ঠান পাৰ্বণ, বিবাহ হওক বা পূজা পাতল হওক, যিমানেই আধুনিক নহওক, যদি এতিয়াও যদি কোনোবাই সৰস্বতী পূজা হওক বা তেনেকুৱা অনুষ্ঠানত হওক মেখেলা চাদৰ পিন্ধি যায়, যদি কোনোবাই এজনীয়ে লংপেণ্ট টপ বা তেনেকুৱা আধুনিক সাজ পৰিধান কৰি গৈছে, আমাৰ নাৰীখিনিয়ে ক'ব এইজনীয়ে মানে আমাৰ জাতীয় সাজখিনি ৰক্ষা কৰা নাই। কিন্তু পুৰুষসকলে নকয়। আৰু পুৰুষসকলে যদি আমি ধুতি পাঞ্জাবী পিন্ধা দেখা নাই, তথাপি আমি নকওঁ, আমি কম খালি তেওঁলোকক ছাপোৰ্টহে কৰিম। কিন্তু তেনেকুৱা পুৰুষে কিন্তু ছোৱালীয়ে যদি পূজা পাৰ্বণত জাতীয় সাজ পিন্ধা নাই, পুৰুষসকলে কয় বোলে চোৱা কি সাজ পিন্ধিছে, মেখেলা চাদৰ পিন্ধিব লাগে। কিন্তু আমাৰ নাৰীখিনিয়ে নিজেই নিজক মানে তল কৰি ৰাখি আহিছে। দায়িত্বশীল হ'ব লাগে জানো, নাৰীসকল আজিও দায়িত্বশীল জাতীয় সাজ ৰক্ষা কৰাত বা জাতীয় সাজ পৰিধান কৰি জাতীয় সংস্কৃতি ৰক্ষা কৰাত। কিন্তু পুৰুষসকলেও ইয়াৰ প্ৰতি দায়বদ্ধ হ'ব লাগে বুলি মই ভাবোঁ। তেওঁলোকেও আমাৰ সাংস্কৃতিক অনুষ্ঠান হওক, যিকোনো অনুষ্ঠানতে জাতীয় সাজ পৰিধান কৰি অংশগ্ৰহণ কৰিব লাগে, যিহেতুকে আমাৰ সমাজখনত পুৰুষ নাৰী উভয়ে পৰিপূৰক। এখন সমাজ ৰক্ষা কৰিবলৈ হ'লে ইজনে সিজনৰ পৰিপূৰক হ'ব লাগিব, বা ইজনে সিজনে পুৰুষে নাৰীয়ে সকলোৱে মিলি এটা সংস্কৃতি আমি ৰক্ষা কৰিব লাগিব। আৰু আজিকালি এনেকুৱাও দেখা পাওঁ, বিয়া
বিবাহ অনুষ্ঠানত আগৰ যিবিলাক মানে বিবাহ অনুষ্ঠানত দৰাজনে ধুতি পাঞ্জাবী পিন্ধিছিল, আজিকালি ধুতি পাঞ্জাবী পিন্ধাটো দেখা নাপাওঁ। যেতিয়া হোম যজ্ঞ কৰে সেইখিনি সময়তে ধুতি পাঞ্জাবী পিন্ধে, কিন্তু অভ্যৰ্থনা অনুষ্ঠানত ধুতি পাঞ্জাবী পিন্ধা দেখা নাপাওঁ। ছুট পিন্ধিব পশ্চিমীয়া সংস্কৃতি ৰক্ষা কৰি, কিন্তু আমাৰ মহিলাখিনিয়ে, আমাৰ নাৰীখিনিয়ে অসমীয়া সাজ পৰিধান কৰি এতিয়াও আছে, আমাৰ জাতীয় সাজ পিন্ধি জাতীয় সংস্কৃতি ৰক্ষা কৰি এতিয়াও আছে। মই ভাবোঁ এইখিনি যাতে পুৰুষসকলেও ৰক্ষা কৰে, তেওঁলোকেও যাতে সাংস্কৃতিক অনুষ্ঠানসমূহত জাতীয় সাজ পৰিধান কৰি আমাৰ জাতীয় সংস্কৃতিটো ৰক্ষা কৰে, তাৰ বাবে অনুৰোধ কৰিছোঁ। আৰু এইখিনি কৈয়ে মোৰ আজিৰ ক'বলগীয়াখিনি সামৰণি মাৰিছোঁ। ধন্যবাদ।